ঐ কি কৰিছ? অ মোবাইল টিপিছ? ঠিক আছে হ'ব দে। কি কৰি আছ তই? অথনিৰ পৰা খালী মোবাইল লগাই টিপি আছ? নাই এতিয়া মোবাইলটো লৈছিলোহে। ঐ খুলি নি তই। অ খুলি। অ হ'ব দে শুই থাক দে। অ কিনো কৰিবি আৰু লকডাউনৰ সময়, শুই থাক। ভাত বনালো, চব কৰিলো, এতিয়া হৈ গ'ল, এতিয়া অলপমান দেৰি শুম। কি কৰিছ খুলিয়ে? খালি শোৱা, দিনটো শোৱা, অকল শুবলৈ দিবা, শুই থাকিব, অকল শুই থাকিব। কিন্তু মই তো এইমাত্ৰ শুবলৈ আহিছিলোহে, ভাত পানীটো বনাই আহিছিলোঁ।